ঘৰৰ ভিতৰত প্ৰৱেশ কৰা অস্ত্ৰধাৰী ডকাইতক গৰু পিটন দিলে দুগৰাকী মহিলাই ইমানে নহয় ডকাইতৰ পৰা দুই সাহসী মহিলাই কাঢ়ি আনিলে হাতৰ বন্দুকো দুই মহিলাৰ আক্ৰমণত তিষ্ঠিব নোৱাৰি অহা বাটেই গুচি যাবলগীয়া হল ডকাইত এই ঘটনা সংঘটিত হৈছে হায়দৰাবাদৰ বেগমপেটত অস্ত্ৰধাৰীক নিৰস্ত্ৰ মহিলাৰ গৰু পিটন ঘৰৰ ভিতৰত প্ৰৱেশ কৰা ডকাইতক দিলে উচিত শিক্ষা হায়দৰাবাদৰ দুগৰাকী মহিলাৰ সাহসৰ নিদৰ্শন হাতত উদ্যত মাৰণাস্ত্ৰ লৈ এটা ডকাইতে প্ৰৱেশ কৰিছিল এখন ঘৰত ঘৰৰ ভিতৰত সেই সময়ত আছিল তিনিগৰাকী মহিলা ডকাইতৰ ইচ্ছা পূৰণ হোৱাৰ পূৰ্বেই দুগৰাকী মহিলাই ধৰি ঘৰৰ পৰা উলিয়াই দিছিল অস্ত্ৰধাৰী ডকাইতটো মহিলা দুগৰাকীৰ আক্ৰমণত পিন্ধি অহা হেলমেটটো পৰি গৈছিল ঠাইতেই ইয়াতে ক্ষান্ত নাথাকিল সাহসী মহিলা দুগৰাকী অগৰি দগৰি প্ৰহাৰ কৰিলে ডকাইতক এটা সময়ত ডকাইতৰ পৰা কাঢ়ি আনিলে বন্দুকটো দুই মহিলাৰ আক্ৰমণত তিষ্ঠিব নোৱাৰি অহাবাতে ঘূৰি গুচি গ'ল ডকাইত ঘটনাটো সংঘটিত হৈছে হায়দৰাবাদৰ বেগমপেটত বৃহস্পতিবাৰে সন্ধিয়া ঘৰত কোনো নথকাৰ সুযোগতে বেগমপেটৰ গাই কলনীত সংঘটিত হয় এই ঘটনা উল্লেখ্য যে আন এটা ডকাইতো আহিছিল যদিও মহিলা দুগৰাকীৰ ৰুদ্ৰমূৰ্তি দেখি আগতেই পলায়ন কৰে ঘটনাস্থলীৰ পৰা মহিলা দুগৰাকীৰ এই সাহসক কেতিয়া সকলোৱে প্ৰশংসাৰে উপচাই পেলাইছে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট